এইটো ভিডিঅ'ত আমি শিকিম ফেক্টৰ কষ্ট বা উপাদান ব্যয় আৰু মাৰ্কেট প্ৰাইচ বা বজাৰ দৰ কি। সাপোজ এজন প্ৰডিউচাৰে এবিধ বস্তু উৎপাদন কৰে আৰু সেইবিধ বস্তু উৎপাদন কৰোতে বা প্ৰডাকশ্যন কৰোতে তেওঁ কি উপাদান বা ফেক্টৰছ অফ প্ৰডাকশ্যন ইউজ কৰিব লাগিব। যে প্ৰথমটো হৈছে ভূমি বা লেণ্ড। লেণ্ডৰ এগেইনষ্টত বা ভূমিৰ এগেইনষ্টত প্ৰডিউচাৰে কি দিব লাগিব? যে খাজনা বা ৰেন্ট দিব লাগিব। দেন তেওঁ ইউজ কৰিব লাগিব লেবাৰ বা শ্ৰম, যাৰ এগেইনষ্টত তেওঁ পৰিশোধ কৰিব মজুৰি বা ৱেজ। সাপোজ প্ৰডিউচাৰজনে যোনবিধ বস্তু উৎপাদন কৰে তাৰ প্ৰতিটো ইউনিট মানে পাৰ ইউনিটত সাপোজ ভাড়া ইনক্লুড হৈ থাকে 20 টকা আৰু পাৰ ইউনিটত প্ৰডিউচাৰৰ মজুৰি বা ৱেজৰ নামত 10 টকা খৰচ হয়। এগেইন তেওঁক লাগিব কেপিটেল। কেপিটেলৰ এগেইনষ্টত প্ৰডিউচাৰে দিব লাগিব বা ফাৰ্মখনে দিব লাগিব কি? ইণ্টাৰেষ্ট। সাপোজ ইণ্টাৰেষ্ট 30 টকা পাৰ ইউনিটত। এগেইন প্ৰডিউচাৰজন নিজে এটা কি ফেক্টৰ, যাক অৰ্গেনাইজাৰ বুলিও কোৱা হ'ব। সো অৰ্গেনাইজাৰে কি ল'ব বা আমি ফাৰ্মখনে অৰ্গেনাইজাৰজনক কি দিব লাগিব এজ ৰেমুনাৰেশ্যন? প্ৰফিট। এতিয়া প্ৰডিউচাৰজনে ভাবিব যে বস্তুটোৰ প্ৰতিটো ইউনিটত অলৰেডি কিমান কষ্ট হৈ আছে? 60 টকা। আৰু প্ৰডিউচাৰে ভাবিলে যে তেওঁ 40 টকা প্ৰফিট চাৰ্জ কৰিব। অৰ্থাৎ বস্তুটো তেওঁ কাষ্টমাৰক বিক্ৰী কৰিলে কিমান ল'ব লাগিব পাৰ ইউনিটত? 100 rupees। এই 100 rupeesটো কি? যে ফাৰ্মখনে ফেক্টৰছ অফ প্ৰডাকশ্যনৰ নামত কৰা ব্যয় বা কষ্ট। ইয়াক কোৱা হ'ব ফেক্টৰ কষ্ট বা উপাদান ব্যয়। আমাৰ মাইণ্ডত এনেকুৱা প্ৰশ্ন আহিব পাৰে যে বস্তুটো বনাওতে পাৰ ইউনিটত ভাড়া, ৱেজ আৰু ইণ্টাৰেষ্ট দিছো, প্ৰফিটটো কিয় লৈছো? ফাৰ্মখনৰ ফালৰ পৰা ভাবা। ফাৰ্মখনে এই 4টা ফেক্টৰছ অফ প্ৰডাকশ্যন ইউজ কৰিছে আৰু আটাইকে ৰেমুনাৰেশ্যন বা মাননি দিবই লাগিব। সো ফাৰ্মে যেতিয়া অৰ্গেনাইজাৰক প্ৰফিট দিয়ে, সেই প্ৰফিটটো এটা কষ্ট ফাৰ্মৰ বাবে। সো ফেক্টৰ কষ্টত ফেক্টৰছ অফ প্ৰডাকশ্যনৰ যিকেইটা ৰেমুনাৰেশ্যন সেইকেইটা ইনক্লুড হৈ থাকে। এতিয়া এই উদাহৰণটোত এখন ফাৰ্মৰ একবিধ বস্তুৰ এটা ইউনিটত কিমান কষ্ট হ'ল তাক আমি ডিসকাস কৰিছো। কিন্তু মেক্ৰ ইকনমিক্সত হোল ইকনমিক যিমান বস্তু আৰু সাৰ্ভিস প্ৰডাকশ্যন হ'ল তাৰ ফেক্টৰ কষ্ট আমি উলিয়াব লাগিব। সাপোজ কান্ট্ৰিখনত এবছৰত টোটেল ৰেন্টেল কষ্ট 20,000 crores, ৱেজ সাপোজ 10,000, ইণ্টাৰেষ্ট 30,000 আৰু প্ৰফিট 40,000। টোটেল কিমান হ'ব? 1,00,000 কোটি টকা। অৰ্থাৎ ইকনমিখনত যিমান বস্তু আৰু সাৰ্ভিস উৎপাদন হ'ল তাৰ উপাদান ব্যয় বা ফেক্টৰ কষ্ট 1,00,000 কোটি টকা। এতিয়া আমি মাৰ্কেট প্ৰাইচ বা বজাৰ দৰ উলিয়াব লাগে। যদি ইকনমিখনত কেৱল প্ৰডিউচাৰ বা ফাৰ্মছ আৰু হাউস হোল্ড বা পৰিয়াল বা গৃহস্থী থাকে, মানে চৰকাৰ নাই বুলি ধৰো, তেতিয়া কিন্তু ফেক্টৰ কষ্ট আৰু মাৰ্কেট প্ৰাইচ একে হ'ব। কিন্তু ৰিয়েলিটিত আমাৰ ইকনমিত গভৰ্নমেন্ট বা চৰকাৰ থাকিবই। সো চৰকাৰে বস্তু আৰু সাৰ্ভিসৰ ভেলুৰ ওপৰত টেক্স লগায়, যাক কোৱা হয় ইনডাইৰেক্ট টেক্স। ফৰ এক্সাম্পল চৰকাৰে 18% GST লগালে। যদি GST লগোৱা হয় তেন্তে বস্তু আৰু সাৰ্ভিস যিমান উৎপাদন হয় সকলোৰে দাম বাঢ়ি যাব। অৰ্থাৎ পাব্লিকে বেছি দামত বস্তু আৰু সাৰ্ভিস কিনিব লাগিব। সো ফেক্টৰ কষ্টৰ লগত যদি আমি পৰোক্ষ কৰ বা ইনডাইৰেক্ট টেক্স প্লাস কৰি দিওঁ তেন্তে আমি কি পাম? বজাৰ দৰ বা মাৰ্কেট প্ৰাইচ পাম। সাপোজ ইনডাইৰেক্ট টেক্স গোটেই কান্ট্ৰিখনত কালেকশ্যন কৰিলে এটা বছৰত 15,000 কোটি, মানে যিমান বস্তু আৰু সাৰ্ভিস কান্ট্ৰিখনত উৎপাদন হ'ল তাৰ বজাৰ মূল্য কিমান? 1,15,000 কোটি টকা। অৰ্থাৎ ই হ'ব বজাৰ দৰ বা মাৰ্কেট প্ৰাইচ। কিন্তু চৰকাৰে কেতিয়াবা ফাৰ্ম বিলাকক সাবসিডি বা সাহায্য দিয়ে।
ফাৰ্ম বিলাকে কিছুমান ইম্পৰ্টেণ্ট বস্তু উৎপাদন কৰে যেনে LPG চিলিণ্ডাৰ বা ফাৰ্টিলাইজাৰ এইবিলাক বস্তু যাতে পাব্লিকে অলপ কম দামতে পায় তাৰ বাবে চৰকাৰে ফাৰ্ম বিলাকক এটা ফাইনেন্সিয়েল এইড বা সাহায্য দিয়ে যাক কোৱা হয় সাবসিডি। ফৰ এক্সাম্পল এটা LPG চিলিণ্ডাৰৰ দাম 1200 টকা যদি গভৰ্ণমেণ্টে 200 টকা চিলিণ্ডাৰ বনোৱা কোম্পানীক দিয়ে তেনেহলে চিলিণ্ডাৰ বনোৱা কোম্পানীয়ে পাব্লিকৰ পৰা 1000 টকা ললে হৈ যাব। চিলিণ্ডাৰ বনোৱা কোম্পানীয়ে পাব্লিকৰ পৰা 1000 টকা আৰু গভৰ্ণমেণ্টৰ পৰা 200 টকা আল্টিমেটলি 1200 টকা পায়ে গ'ল। এই 200 টকাটো গভৰ্ণমেণ্টে ফাৰ্মক দিছে আৰু ইয়াক কোৱা হ'ব সাবসিডি। অৰ্থাৎ সাবসিডি যেতিয়া গভৰ্ণমেণ্টে ফাৰ্মক দিয়ে তেতিয়া বস্তুৰ বজাৰ দৰ বা মাৰ্কেট প্ৰাইচ কমি যায়। সো আমি আল্টিমেটলি মাৰ্কেট প্ৰাইচ উলিয়াব বাবে এটা বছৰত চৰকাৰে ফাৰ্ম বিলাকক যিমান সাহায্য বা সাবসিডি দিছে তাক মাইনাস কৰিব লাগিব। সাপোজ গোটেই কান্ট্ৰিখনত এবছৰত চৰকাৰে ফাৰ্মক সাবসিডি দিছে 5000 crores। তাৰ মানে যিখিনি টোটেল বস্তু আৰু সাৰ্ভিস উৎপাদন হল তাৰ মাৰ্কেটত দাম 1,10,000 কোটি টকা। Therefore market price। So আমি ফেক্টৰ কষ্টৰ পৰা কি ক্যালকুলেট কৰিলো মাৰ্কেট প্ৰাইচ ক্যালকুলেট কৰিলো। সো আমি এফসিৰ পৰা এমপি ওলোৱা ফৰ্মুলাটো এনেদৰে লিখিব পাৰো যে মাৰ্কেট প্ৰাইচ ইকুৱেলছ ফেক্টৰ কষ্ট প্লাস ইনডাইৰেক্ট টেক্স মাইনাস সাবসিডিজ। এতিয়া এই ফৰ্মুলাটো বেলেগ ধৰণৰ এক্সপ্ৰেছ কৰিব পাৰি। ফেক্টৰ কষ্ট প্লাস ইনডাইৰেক্ট টেক্স মাইনাস সাবসিডি ইহত দুটাৰ নেট এমাউন্টটোক কি কোৱা হয় নেট ইনডাইৰেক্ট টেক্স। অৰ্থাৎ ফেক্টৰ কষ্টৰ লগত যদি আমি নেট ইনডাইৰেক্ট টেক্স মানে আল্টিমেটলি চৰকাৰে কিমান কালেকশন কৰিলে সেইটো যদি প্লাস কৰো তেতিয়া আমি কি পাম মাৰ্কেট প্ৰাইচ পাম। কেতিয়াবা আকৌ আমি মাৰ্কেট প্ৰাইচৰ পৰা ফেক্টৰ কষ্ট ডিটাৰমাইন কৰিব লগা হ'ব পাৰে তেতিয়া ফৰ্মুলা হ'ব ফেক্টৰ কষ্ট ইকুৱেলছ মাৰ্কেট প্ৰাইচ মাইনাস নেট ইনডাইৰেক্ট টেক্স। ই কেনেকৈ ওলাল যে আমাৰ অলৰেডি ফৰ্মুলা কি এমপি ইকুৱেলছ এফসি প্লাস নেট ইনডাইৰেক্ট টেক্স আমাক উলিয়াব লাগে এফসি। সো আমি এফসিক সেপাৰেট কৰো আৰু নেট ইনডাইৰেক্ট টেক্সটো এইফালে লেফটৰ ফালে আনো। সো ফেক্টৰ কষ্ট ইকুৱেলছ মাৰ্কেট প্ৰাইচ মাইনাস নেট ইনডাইৰেক্ট টেক্স। যদি আমাক নেট ইনডাইৰেক্ট টেক্স দিয়া নাই আমাক ইনডাইৰেক্ট টেক্স আৰু সাবসিডি সেপাৰেটলি দিয়া আছে তেতিয়া আমি ফৰ্মুলাটো এনেদৰে লিখিম যে নেট ইনডাইৰেক্ট টেক্স মানে কি ইনডাইৰেক্ট টেক্স মাইনাস সাবসিডি। সো আমি এইটো ব্ৰেকেটত লিখিম ইনডাইৰেক্ট টেক্স মাইনাস সাবসিডি। কিয় ব্ৰেকেট ইউজ কৰিলো কাৰণ ভিতৰত এটা মাইনাস আছে যদি এই ব্ৰেকেট ইউজ নহয় তেনেহলে ই ভুল হৈ যাব। সো আমি ব্ৰেকেট ইউজ কৰিব লাগিব আৰু পিছত আমি ব্ৰেকেট উঠাই দিম এমপি মাইনাস আইটি প্লাস এস। সো মাৰ্কেট প্ৰাইচৰ পৰা ফেক্টৰ কষ্ট উলিয়ালে এই ফৰ্মুলাটো ইউজ কৰিব লাগিব। ইয়াতে তলত ফেক্টৰ কষ্টৰ আৰু মাৰ্কেট প্ৰাইচৰ মিনিং দুটা লিখি দিছো। ফেক্টৰ কষ্টৰ মিনিংটো কি হ'ব যে it is the total amount paid to the factors of production for providing factor services। অৰ্থাৎ ফেক্টৰ কষ্ট হৈছে উৎপাদনৰ যিকেইটা উপাদান সিহঁতক যি মাননি বা ৰেমুনাৰেশন টোটেল দিয়া হয় ফাৰ্মে সেই এমাউন্টটোৱে হৈছে ফেক্টৰ কষ্ট। ফেক্টৰ কষ্টৰ উদাহৰণ বা এক্সাম্পল এই চাৰিটা। এতিয়া মাৰ্কেট প্ৰাইচৰ মিনিংটো লিখি দিছো যে মাৰ্কেট প্ৰাইচ হৈছে যি দামত বা যি দৰত বস্তু আৰু সাৰ্ভিস বজাৰত বিক্ৰী হয়। যদি কোৱেশ্চন সোধে যে মাৰ্কেট প্ৰাইচত ইনডাইৰেক্ট টেক্স ইনক্লুড হৈ থাকে নে নাথাকে আনসাৰ হ'ব ইনক্লুড হৈ থাকে। সো মাৰ্কেট প্ৰাইচৰ ফৰ্মুলাটো এনেকে লিখি দিছো যে ফেক্টৰ কষ্ট প্লাস নেট ইনডাইৰেক্ট টেক্স বা মাৰ্কেট প্ৰাইচ ইকুৱেলছ ফেক্টৰ কষ্ট প্লাস ইনডাইৰেক্ট টেক্স মাইনাস সাবসিডিজ। এই ফেক্টৰ কষ্ট আৰু মাৰ্কেট প্ৰাইচৰ কনসেপ্ট দুটা নেশনাল ইনকাম একাউন্টিংত
লাগিবই আমাক কাৰণ আমি তাত জিডিপি এমপিৰ পৰা এনএনপিএফচি উলিয়াব লাগিব ই হৈছে নেশ্যনেল ইনকাম সো নেশ্যনেল ইনকাম মেজাৰমেণ্টত নেট ইনডাইৰেক্ট টেক্স সাবসিডি মাৰ্কেট প্ৰাইচ ফেক্টৰ কষ্ট ইহঁতৰ কনসেপ্ট ইউজ হ'বই আশা কৰিছো কনসেপ্ট বিলাক বুজি পাইছা আজিৰ বাবে ইমানে থ্যাংক ইউ